नमस्कार आमार चेनेल नतुन एटा भिडिओ लै आपोनालोक सकलोके स्वागतम जनाइछो एइखिनिते कइ थौ एने धरणर नतुन नतुन आपडेट समूह पाइ थाकिबर बाबे आमार चेनेल टु जदि एतियाव साबस्क्राइब करा नाय तेने होले प्लिज चेनेल टु साबस्क्राइब करि काखत थका बेल आइकन टु प्रेस करि लबो आपुनि बारु धनी हबो बिचारे नेकि जदि हे बिचारे तेंते जानि लक एइ छटा उपाय आजिर एइ भिडिओटिर जरियते धनी हुवा छटा उपायर बिषये आलोचना करिम गतिके पलम नकरि बोलक भिडिओटुर फाले आगबाहु बंधुसकल आजि आमि आपोनालोकक एने छटा पद्धतिर बिषये कम जिबुरर परा आपोनालोके जानिब पारिब जे केनेकै पैसा हासिब पारे बा केनेकै धनी हब पारे आजि जिबुर पद्धतिर बिषये आमि आपोनालोकक कम होयतु हुनिबोलै आचरित जेन लागिब जदि आपुनि एइ पद्धतिबुर निजर जीवनत प्रयोग करे तेतिया निश्चितभावे आपुनार बहुत बेसि लाभ हब সেই পদ্ধতি কেইটানো কি কি বলকচোন এই ভিডিঅ'টিৰ জৰিয়তে আলোচনা কৰোঁ নাম্বাৰ ওৱান যেতিয়া আপুনি ধন ঘটি আনে সেই পইচাবোৰ ব্যৱহাৰ কৰাৰ আগত তাক ভগৱানৰ ওচৰত থ'ব লাগে অৰ্থাৎ সেই ধন ভগৱানৰ চৰণত স্পৰ্শ কৰাব লাগে এটা কথা মনত ৰাখিব আমি ইয়াত কিন্তু কোনো ধৰ্মৰ কথা কোৱা নাই ভগৱান অৰ্থাৎ আপোনাৰ আস্থা যাৰ ওপৰত আছে তাৰ সন্মুখত নিজেই ঘটা ধন থ'ব লাগে বৃদ্ধসকলৰ মতে যদি আমি আমাৰ ধন আনি ভগৱানৰ সন্মুখত ৰাখোঁ তেতিয়া আমাৰ ধন ঘটাৰ ৰাস্তা বৃদ্ধি হয় আৰু আৰ্থিক স্থিতি লাভ হয় অৰ্থাৎ ভগৱানৰ চৰণত ধন স্পৰ্শ হোৱাৰ পাছত আমি তাক ভাবি চিন্তি খৰচ কৰোঁ কাৰণ এনেকুৱা কৰাৰ ফলত আমাৰ আস্থা পইচাৰ লগত জড়িত হৈ পৰে সেইকাৰণে আপুনি নিজৰ জীৱনত এইটো নিয়ম কৰক যে নিজে ঘটা ধন প্ৰথম আনি ভগৱানৰ চৰণত দিয়ক আৰু তাৰ পাছত তাক খৰচ কৰক নাম্বাৰ টু এই পদ্ধতিটো এনেকুৱা যিটো শুনি আপোনালোকৰ এনেকুৱা লাগিব যেন এই পদ্ধতিৰেচোন ধন খৰচহে হ'ব কিন্তু এনেকুৱা নহয় কাৰণ যি পদ্ধতিৰ বিষয়ে আমি আপোনালোকক ক'ম সেই পদ্ধতিটো শিখ ধৰ্মত প্ৰায় 500 বছৰৰ আগৰ পৰাই প্ৰয়োগ হৈ আছে সেইকাৰণে এইটো ক'ব পাৰি যে নিয়মটো সম্পূৰ্ণৰূপে বিশ্বাসযোগ্য যদি আপুনি কাৰোবাক সহায় কৰে তেতিয়া আপোনাৰ সুখ অনুভৱ হয়নে নহয় ইয়াৰ উত্তৰ সকলোৱে হয় বুলিয়ে ক'ব কাৰণ যেতিয়া আমি কাৰোবাক সহায় কৰোঁ তেতিয়া আমাৰ মনত বহুত আনন্দ বা সুখ অনুভৱ হয় সেইকাৰণে যদি আপুনি নিজেই ঘটাৰ কিছু অংশ দানৰ বাবে দিয়ে আৰু সেই ধনেৰে যদি আপুনি কোনোবা প্ৰয়োজনীয় ব্যক্তিক সহায় কৰে বা স্কুলৰ ল'ৰা ছোৱালীক লাগতিয়াল বস্তু কিনি দিয়ে তেতিয়া আপোনাৰ মনত আৰু হৃদয়ত বহুত সুখ অনুভৱ হ'ব আৰু এই সুখ বা আনন্দই আপোনাক ধনী হোৱাত সহায় কৰিব কাৰণ ল' ফৰ এট্ৰেকশ্যন নিয়মেও এইটো কয় যে আপুনি যি ঠাইলৈ যাব খোজে আপোনাৰ তাৰ অনুভৱ হোৱাটো বহুত জৰুৰী অৰ্থাৎ যদি আপুনি ধনী হ'ব বিচাৰে তেতিয়া আপুনি ধনী বুলি অনুভৱ কৰিব লাগিব যেতিয়া আপুনি কাৰোবাক সহায় কৰে তেতিয়া আপুনি দিয়াৰ স্থিতিত থাকে আৰু দিয়াজন লোৱাজনতকৈ সদায় ডাঙৰে হয় আৰু এই পদ্ধতিটোৰ অনুসৰি এই অনুভৱ হোৱাটো জৰুৰী যদি সকলো মাহতে আপুনি এই অনুভৱটো পায় তেতিয়া অনুভৱটোৱে আপোনাক ধনী হোৱাত বহুত সহায় কৰিব আৰু যেতিয়া আপুনি নিজৰ ধন বা সময় দান কৰে তেতিয়া ভৱিষ্যতে আপুনি এইবোৰৰ বহুগুণে বেছিকৈ ঘূৰাই পাব এই কথাটো আমি কোৱা নাই সকলো ধাৰ্মিক গ্ৰন্থত এই কথাটো কোৱা হৈছে নাম্বাৰ থ্ৰী বন্ধুসকল এই নিয়মটো খুবেই প্ৰয়োজনীয় অৰ্থাৎ সপ্তাহৰ এটা দিন এনেকুৱা ৰাখক যিদিনা আপুনি একো খৰচ নকৰে ইয়াৰ অৰ্থ এইটোৱেই যে আপুনি সপ্তাহৰ যিকোনো এটা দিন ল'ব পাৰে যেনে মঙলবাৰ নাইবা বৃহস্পতিবাৰ যিয়ে হওক আপুনি নিজেই নিৰ্ধাৰণ কৰক এনেকুৱা এটা দিন যিদিনা আপুনি খৰচ নকৰে তাৰ পৰা এইটো হ'ব যে আপুনি আপোনাৰ ইনকম বঢ়াব পাৰিব ইয়াৰ অৰ্থ এইটো নহয় যে আপুনি আপোনাৰ জৰুৰী খৰচ নকৰাকৈ থাকিব আপুনি খৰচ কৰক কাৰণ আপোনাৰ ধন আপোনাৰেই আপুনি যি কিনিব বিচাৰে পিছদিনা কিনিব পাৰে ইয়াৰ পৰা এইটো হ'ব যে আপোনাৰ কিছু মেক্স এক্সপেন্সিভ বাছি যাব মানে সেইবোৰ খৰচ বাছি যাব যিবোৰ আমি দৈনিক বহুতবাৰ কৰোঁ যেনে আমি কিছুমান বস্তু কিনো যিবোৰ আমাৰ বেছি দৰকাৰ নহয় বা ব্যৱহাৰো নহয় মানে পাছত এনেকুৱা লাগে যে আমি এইটো বস্তু কিয় কিনিলোঁ সেইকাৰণে আপোনালোকে যদি সঁচাকৈ ধন বচাব বিচাৰে এই অদৰকাৰী খৰচৰ পৰা আঁতৰত থাকক
সপ্তাহত এদিন আপুনি ধন খৰচ নকৰাৰ সিদ্ধান্ত মানি চলক। সপ্তাহত এদিন আপুনি পইচা খৰচ নকৰাৰ সিদ্ধান্তই আপোনাৰ পইচা বহুত বচাব। সেইকাৰণে এই কামটো যদি আপুনি আপোনাৰ জীৱনৰ এটাৰ অংশৰূপে গ্ৰহি তোলে, আপোনাৰ ওচৰত অলপ হ'লেও পইচা বাচিবলৈ আৰম্ভ হ'ব। এনেদৰে বচা বা সাঁচি ৰখা পইচাসমূহ আপুনি ভৱিষ্যতৰ বাবে ক'ৰবাত থ'ব বা জমা কৰিব পাৰিব। নাম্বাৰ ফ'ৰ, এই পদ্ধতিটো বহুত জৰুৰী। আপুনি সদায় হাতত থকা পইচাৰেহে কিবা কিনিব লগা থাকিলে কিনিব লাগে। আপুনি এইটো শুনি ভাবিব যে বৰ্তমান চৰকাৰে ডিজিটেল ৰূপে কাম কৰাৰ কথা কয় আৰু আমি আপোনালোকক হাতত থকা পইচাৰেহে কিবা কিনিব কৈছোঁ। বন্ধুসকল, যেতিয়াৰে পৰা আপোনালোকে ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড ব্যৱহাৰ কৰিব ধৰিলে, তেতিয়াৰে পৰা আপোনালোকৰ খৰচ বাঢ়িবহে ধৰিছে, কম কিন্তু হোৱা নাই। কাৰণ যেতিয়া আপুনি কিবা বস্তু কিনিবলৈ হাতত থকা পইচা দিয়ে, পইচাটো দিওঁতে আপোনাৰ অলপ হ'লেও দুখ লাগে। লাগিলে আপুনি 100 টকাই দিয়ক বা 2000 টকাই দিয়ক, আপোনাৰ ধনটো গ'লেই দুখ লাগে। কিন্তু যদি ধন আমি কাৰ্ড নাইবা মোবাইল এপেৰে দিওঁ, ধন যোৱাৰ দুখ আমাৰ নালাগে। সেইকাৰণে বহুতবাৰ মানুহে আৱশ্যকতকৈ বেছি খৰচ কৰে। সেইকাৰণে যিমান পাৰে আপুনি নিজৰ হাতত থকা ধনেৰে বস্তু কিনিব বা খৰচ কৰিব লাগে, যাতে আপোনাৰ ধন কিমান খৰচ হ'ল তাৰ ধ্যান থাকে। আৰু সদায় চেষ্টা কৰক য'ত জৰুৰী তাতহে খৰচ কৰক। আপোনাৰ এই এটা সৰু অভ্যাসৰ ফলত আপোনাৰ যিবোৰ ধন অযথা খৰচ হয় সেইবোৰ বাছি যাব। আপোনাৰ এই অভ্যাসটোৱে আপোনাক ধন সঁচাত সহায় কৰিব। নাম্বাৰ 5, গোটেই দিনটোৰ খৰচৰ পাছত যি হ'লেও আপোনাৰ জেপত বা হাতত খুচুৰা পইচা থাকি যায়। এই পইচাবোৰ আপুনি কোনোবা টেকেলিত বা সৰু বাকচত থৈ যাওক। যদি পাৰে খুচুৰা পইচাৰ লগত কেতিয়াবা ডাঙৰ পইচাও থৈ দিয়ক, যাৰ ফলত মাহৰ শেষত আপোনাৰ তাত কিছু ধন বাছি যাব। আৰু সেইবোৰ ধন আপুনি এনেকুৱা ঠাইত ব্যৱহাৰ কৰিব পাৰিব যিবোৰ আপোনাৰ ভৱিষ্যত প্ৰয়োজন হ'ব। সেইকাৰণে যিমান পাৰে সিমান এই পদ্ধতিটো নিজৰ জীৱনত প্ৰয়োগ কৰক। নাম্বাৰ 6, এই পদ্ধতিটো এনেকুৱা যিটো শুনি আপোনালোকৰ এনেকুৱা লাগিব যে এই পদ্ধতিটোচোন বহুত অদৰকাৰী। কিন্তু আপোনালোকক ক'ব বিচাৰোঁ যে এই পদ্ধতিটো বনিয়া সম্প্ৰদায়ৰ লোকসকলে ব্যৱহাৰ কৰে। আপোনালোকে জানে যে বনিয়া মানুহৰ হাতত কিছু টকা পইচা জমা থাকে। যদি আপুনি নিজৰ ওচৰত বহুত ধন বচাব বিচাৰে, তেতিয়া আপুনিও এই পদ্ধতিটো ব্যৱহাৰ কৰিব পাৰে। সেইকাৰণে আপোনালোকক ক'ব বিচাৰোঁ যে যিটো পদ্ধতি আমি আপোনালোকক ক'ম, সেইটো পদ্ধতি অকণো অদৰকাৰী নহয়। পদ্ধতিটো হ'ল, আপুনি নিজৰ ধন পাৰ্চত নাৰাখি কিবা খাম বা কাপোৰৰ টোপোলাত বান্ধি ৰাখক। তাৰ পৰা এইটো হ'ব যে আপোনাৰ ধনৰ ওজন কম হ'ব, আৰু পাৰ্চ নাৰাখিলে আপোনাৰ স্বাস্থ্যৰো উপকাৰ হ'ব। ডাক্তৰৰ অনুসৰি যিসকলে নিজৰ পাৰ্চ পাছফালৰ পকেটত ৰাখে, তেওঁলোকৰ ৰাজহাড়ৰ বিষ হোৱাৰ সম্ভাৱনা থাকে। সেইকাৰণে আপোনালোকে নিজৰ ধন পাৰ্চত নাৰাখি খাম বা কাপোৰৰ টোপোলাত বান্ধি ৰাখিব লাগে। কাৰণ আপোনাৰ ধন উলিওৱাওঁতে যিমান কষ্ট হ'ব, সিমান আপোনাৰ ধন আপোনাৰ ওচৰত থাকিব। কাৰণ যিবোৰ বস্তু আমি সহজতে যাবলৈ দিওঁ, সেইবোৰ বস্তু সিমান সহজতে আমাৰ জীৱনৰ পৰা গুচি যায়। লাগিলে সেয়া ধন টকাই হওক বা অন্য বেলেগ বস্তু। সেইকাৰণে এই পদ্ধতিটো আপোনালোকে ব্যৱহাৰ কৰি ধন সহজতে যোৱাৰ পৰা বাধা দিব পাৰে। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। আশা কৰোঁ আজিৰ কথাখিনিয়ে আপোনাক যথেষ্ট উপকৃত কৰিব। যদি ভিডিঅ'টোৰ পৰা অলপ হ'লেও উপকৃত হোৱা বুলি ভাবিছে, তেন্তে এটা লাইক আৰু কমেণ্ট কৰি আপোনাৰ আপোন মানুহবোৰৰ মাজত এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক। লগতে কৈ থওঁ, এনেধৰণৰ আপডেটসমূহ নিতৌ পাই থাকিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।